स्वागत तो मैं आसो एम जि मार्क गैंगटक बहुते बेसि फेमास जगह सकोए चीनी पाई जगह तो हम आप लोग फटो हलो देखी से जगार तो देखे केजी एरिया मत बहुत बेसि क्राउडेड तो आप लोग देखे तो इतने बढ़िया बहुत भल लगे इतने किसान स्ट्रीट फूड अपना मजल तो थामनेल तो देखी गम पाए गए तो भाई क्या कभी स्ट्रीट फूड खाओ मैं जी पाँव और मैं कोई प्लेन ना कि खाम एक नजानो बेसि जगार नाम नजानो दो जानो बार पकपाय गलो मैंने जोरटटर छाली दुजनी तो हाय स्तुति आज तुम नाम तो क्या तुम लोग इतने पढ़ी सिक्किम यूनिवर्सिटी न ओके सिक्किम यूनिवर्सिटी पढ़ी आसे तो इन मैंने मैं आम बोलो गम पाले इनके पाल भल लगे पा मैंने इतने कैसे क्या कभी फेमास फेमास जगह इतने आज मोमो इतने जी मोमो सोमो बहुत बेसि फेमास है चाह लो इतों बेसि मैं बेसि दिन हवा ना एमान कि फेमास है क्या फेमास झोल मोमो कत पाए भल आगत गई पे जी मैं लाल मार्केट नामी जाए यार ये स्पेशियल आइसक्रीम मैंने बहुते मैं कमेन्ट कर आइसक्रीम पाए तो यार स्टार्ट कर दूँ देखा तो बहुत बेसि भल लगे और यार मैं सीम्पल और मेसिन आइसक्रीम है धुनिया के ऊपर दिया तो ला तो इनके लास्ट क्या करते जी मैं इन गरम ना तो ठंडाए है तो तथा आइसक्रीम खा मानुर मैं फिर चाक एकदम सको एकदम सको आइसक्रीम खाँच तो शेयर्स गैस आइसक्रीमर पर स्ट्रीट फूडर पर स्टार्ट करूँ इतने बहुत बेसि फेमास है एने बहुत दुकान आस आपन बहुत दुकान पाई जा रो के कैसा लगा एक ना मैं ठीक ठाक और खा पारि मैं बहुत बेसि स्पेसियल ना बट भल लगे मैं ठंडा ठंडा बता आई है इतने मैं इन गरम ना 20 डिग्री आशे पाशे आए और ठंडार टाइम जैसे मैं नवेम्बर डिसेम्बर जानुरी बहुत बेसि ठंडा है आइसक्रीम तो बहुते बेसि चले एनी टाइम भीड़ थे ये देखे ये देखे सकोते रास्ता सीट सदे आइसक्रीमर दुकान मैं यू जगह आइसक्रीम तो बहुत बेसि फेमास है अपना जो क्या इतने फिल्ड तो लो तो मैं फिल्ड तो ललो और यार देखा अपना बेलेग बस्तु आइसक्रीम खालों और यार ये बस्तु तो मैं इतने बहुत बेसि फेमास भी शुनीस मैंने मोबाइल बहुते कैसे और मैं मैं चीनी पा ना बट ये मोक हेल्प कर ले नाम तो सुरपी कह न के लगे खाए भल लगे ओके तो तक अलग लाज करे बार एक ना तो तुम सजेस्ट करे यू खा लगे इतना अनबक्सिंग कर दूँ मैं मोक बहुते फेव बुले कैसे बट टाइ दो तो लाता लोलोक तुम लोग रिव्यू दी लगे न तो मैं खाओ इतने तो खाए थे बहुत टान है अच्छा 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 मैं गैस बहुत टान है एकदम लाइक मैं बहुते टान और तमोलतको टान मैं भाई एकदम झिला हम और मैं जैसे कैसे मैं जैसे मैं मैंने फार्ष्ट शुनी बहुत सफ्ट हम अपने देखे ऊर ना अपना देखे तो मैं फेउट भाव शुनी मैं बहुते कैसे यकर क्या फेउ है सुरपी तो खालों और खा मैं सीमान मैं एक पा ना मैं टाइट टाइट है मुखत ला टाइने भल लगे इतने बहुत बेसि फेमास है जीतने मैं इतना लोकल कारण बहुत बेसि फेमास है तो ये ट्राई करलो सुरपी आपन जिस जाने कमेन्ट कर जाना दी के बनाए मैं तो जानू यकर क्या फेउ भी कब पे तो दी सुरपी खाई और पा गलो दादा दुजनक नाम तो कह दिया मैं उत्पल दास उत्पल दास अपना अनुपम दास अनुपम दास तो इने के मैं बाहर तो जो पा ना मानक बहुत बेसि भल लगे तो सुरपी एट खुआ दिल तो कैने लगे खा थैंक यू एकदम दिया बहि एम जि मार्गर मैं मार्केटर फाले और बहुत बेसि भूख लगे अपना आइसक्रीम देखाल और बस्तु तो यूनिक बस्तु तो देखाल और इतना भाई अलग मैं फास्ट फूड थुक्पा टाइप बस्तु खुआ जाओ तो अपना सम्मुख देखे पैसे कांचन फास्ट फूड तो ये आई और ये एक्चुअली चाइनीज है इतने थुक्पाओ एवेलेबल है कैसे तो थुक्पा खाम और चिकेन लेग पीस इतने बहुत डांगर साइजर 100 टका लय सो ट्राई करें तो ये दूटा बस्तु अर्डर कर दूँ अलग अलग खाम और अपना देखा लेग पीस तो आई गल 100 टका पीस लेग पीस पूरा डांगर लेग पीस 100 टका और ये आज थुक्पा 90 टका तो ये मोर अलग बेलेग लगे मैं मैं जैसे सानमारी खजा खाई अलग बेलेग लगे ये जो चाउमिन तो इनके फ्राई कर मैं चिकेन चाह फ्राई कर तक मैंने अलग पानी दी दिया टाइप लगे मैं खाई चाव के लगे और मोर परवेश देखा केनेक रास्तार का बहि आसो और सम्मुखर पर लैस अपना देखा तो लेग पीस तो ट्राई करूँ के लगे और इतने चाटनी आस
তো এইটো ইয়াৰে বহুত বেছি স্পেশাল চাটনি বুলি কয় আৰু মানে এইটো চাটনিৰ কাৰণে তো চিকেনটো খাই ভাল লাগে মই ইমান ডাঙৰ হ'ব বুলি ভবা নাছিলোঁ বাট বহুত ডাঙৰ পিছ থাকে হা চাটনিটো বম জ্বলা গাইছ বাপৰে বাপ চাটনিটো পুৰা একদম বহুত জ্বলা হয় জ্বলা মানে কুট কুট কৰি ভৰা হোৱা এই ইয়াতে তো বহুত বেছি জ্বলা পুৰা গৰম হাৱা ওলাই আহে বাট এটা কথা কওঁ সিমানতে জমা নাই গাইছ এশ টকা লৈছে ভালকৈ ফ্ৰাই হোৱা নাই মাংসটো মানে অলপ টাইট টাইট হৈ আছে আৰু মানে ভালকৈ খাই ভাল লগা নাই কিবা এটা এখন ইয়াতে ফাষ্টফুড এখন আছে বহুতখিনি আইটেম পায় চাওমিন ফ্রাইড রাইস সাইড সব পায় যেটা চাটনি আসে চিকেন লেগ পিসর বহুতে বেশি জ্বলা আসে আর মানে পানি বিচারি গলো দশ টাকার পানি ইয়াত এভেলেবল নয় ব্যান্ড আছে একচুয়ালি দশ টকা মানে পানি বটল সব পাঁচ লিটারই পানি বটল পায় আর গাছ এবার ইয়ারে থুকপা চিকেনের কিন্তু ভালকে পরিমাণটা ভালো আছে আর নব্বই টাকার কোয়ান্টিটিটা বড়িয়া আর দেখবলে পেয়েছে তো থুকপা তো একচুয়ালি কেছটো কি হ'ল এখেতসকলৰ এখন মানে চাইনিজ হয় আৰু থুকপাটো ইয়াতে মেনশ্যন নাছিলে মানে থুকপা আছে বুলি আমি সুধিছিলোঁ থুকপা আছে নেকি হ'ব বুলি ক'লে তো সেইকাৰণে ডাইৰেক্ট মানে পালামাৰি থৈ দিলে এতিয়া মই আপোনালোক দেখা যাওঁ বৰিয়া ষ্ট্ৰীট ফুড ইয়াতে ম'ম' এটা পায় এনেকৈ দাদাহঁত বহে ধুনীয়াকৈ আৰু এইফালে আছে দেখাই আছোঁ মই আপোনালোকক আৰু ত্ৰিছ টকা থাৰ্টি ৰুপিজ এটা ত্ৰিছ টকাত ধুনীয়া একদম অথেণ্টিক ম'ম' নেপালী ষ্টাইল কাহিয়া নেপালী ষ্টাইল নেপালী ষ্টাইলত ত্ৰিছ টকাৰ ম'ম' ইয়াতে পোৱা যায় আৰু বহুতে এইটো খাবলৈ দিয়ে মই খাম এক প্লেট দি দিছে আৰু দেখা দিয়া তো দাদাহঁতে এনেকৈ বঢ়িয়াকৈ আনে তো ওকে দেখিবলৈ পাইছোঁ সৰু সৰু নেপালী ষ্টাইলৰ ম'ম' আৰু এনেকৈ বয়ে দাদাহঁতে একদম মানে ৰাস্তাৰ কাষত আৰু মানুহে বহুত মানে ভাল পায় নিহে এইটো স্পেচিয়েল চাটনি না স্পেচিয়েল চাটনি মতলব পুৰা নেপালী চাটনি না ঝাল হ'গা কে বল ঝাল হ'গা অ' সৰু সৰু বহুত কেইটা দিছে ত্ৰিছ টকাত আৰু কি লাগে আৰু এনেকুৱা জ্বলা চাটনিৰ লগত এনেকৈ মজাকৈ বহি এইবি লাগে ষ্ট্ৰীট ফুড মই বহুত বিচাৰিছিলোঁ অ' মাই গড মানে আটাইতকৈ ভাল লাগিছে ইয়াৰে চাটনিটো আৰু নেপালী চাটনি মানে আটাইতকৈ ভাল লাগে পুৰা জ্বলা হয় ম'ম'ৰ লগত সৰু সৰু ম'ম' একদম তো ত্ৰিছ টকাত ইমানখিনি কি লাগে আৰু কি লাগে কওক এনেকুৱা পৰিৱেশত ত্ৰিছ টকাৰতো ভেজ ম'ম' আছিলে আৰু এইটো চিকেন ম'ম' পঞ্চাছ টকা তো কল্যাণে নিলৈছে মনে মনে চিকেনে খাই পাপাই তো চিকেন ম'ম' এইটো মানে চাটনি ন আল্টিমেট হয় আৰু গাইছ এতিয়া মই আহিছোঁ দাদা আৰু বাজনীৰ ঘৰত অসমৰে হয় নলবাৰীৰ হয় ইয়াতে থাকে ইয়াতে কাম কৰে আৰু ইয়াত আহি পেলাই মই মানে সোমোৱাই নাই দেখিবলৈ এইটো গেট হয় সোমোৱাই নাই মানে সোমাই মানে অলপমান দেখিলোঁ এটা বহুত ধুনীয়া বস্তু মানে এখেতসকলে গোটেইখিনি দেখাই আছোঁ মোক বঢ়িয়াকৈ ৱেলকাম কৰিব বিচাৰিছে বাজনী আছে আৰু বাজনী নেপালী হয় আৰু নেপালী ষ্টাইলত কিবা ৱেলকাম কৰিব বিচাৰিছে আৰু এইফালে ব্ৰ' কেনেকুৱা খবৰ এইটো কি এই কিয় বল দেশ একদম आपको भी स्वागत है हमारे गांव में गांव में थैंक यू सो मच हम लोग इधर सब मिलजुल कर रहते हैं किराए के घर में ओके दादा और बार खरत नलबारी नाम तो कोई जगह बार मोर नाम श्री मनोज बर्मन ओके मोर नाम पिंकी बरो तो याते थाके और एहे दकले माटेसिले डिनर करिबोले आइलु बहुत बेसी ভাল লাগিলে ইমান ধুনিয়াটা সম্মান পালো তো থ্যাংক ইউ সো মাচ আপনালোক আর খানাত কি কি আছে জি ভেদাইলতা খাই আছো ভেদাইলতা আমাৰ ভাগত ভেদাইলতা
নলবাৰীৰ পৰা না বাহ তো বাইদেউ তোৰ ঘৰ নলবাৰীতে তো ভাল লাগিল আৰু আপোনালোকক দেখাইছো কি কি খানা আয়োজন কৰিছে বহুতখিনি আছে বুলি তো গাইছ দেখিবলৈ পাইছে খানা একদম বঢ়িয়াকৈ ডিনাৰ ৰেডি হৈ গৈছে আৰু ইমানখিনি আইটেম বনাইছে ন তো বাইদেউ আমাৰ পৰা ভাত কমাই আছে ভাত বহুত বহুত দিছিলে তো ভাত অলপ কমাব দিছোঁ ইয়াতে কি কি আছে এইটো দাইল আছে দেখিবলৈ পাইছে ইয়াতে আছে তিল গাহৰি দেখিবলৈ পাইছে তিল গাহৰি সৰিয়হৰ লগত মাছ বাহ গেংটকত সৰিয়হৰ লগত মাছ কাৰ্চিমুচি ব্ৰইলাৰৰ এইটো লোকেল ফুড ন আৰু ইয়াৰে দলে কুৰচানি বুলি কয় ছিকিমৰ লোকেল জলা হয় আমাৰ ভোট জলকীয়া টাইপ হয় আৰু এই যিটো দেখিবলৈ পাইছে চুৰপি চুৰপিৰ এটা আচাৰ হয় মূলাৰ শাক আছে আৰু কিবা কিবি আছে বাই কিবা কিবি আনিয়ে আছে মানে ইমান ধুনীয়াকে বনাইছে গেংটকত আহিছে মই সৰিয়হৰ লগত মাছ এনেকে খাম ভেজেলতা আৰু বেচনো বনালে দেখিবলৈ পাইছে তো এইটো লৈ ল'ম এইটো মানে কি কম আৰু এতিয়া ভেজেলতাটো ক'ত পাইছে ইয়াতে পায় নেকি অসমৰ পৰা ইয়াতে নাপায় আচ্ছা আচ্ছা ইয়াতে নাপায় নাপায় তো ভেজেলতা নলবাৰী ভাষাত আৰু ভেদাইলতা তো গাইছ এইটো হ'ল চিকেনৰ লিভাৰৰ এটা আইটেম কৰচি মৰচি কয় এইটো ইয়াৰে লোকেল নেকি লোকেল খানা আচ্ছা আচ্ছা এইটো ইয়াতে বহুত খায় চিকেনৰ লিভাৰ দি বনায় কৰচি মৰচি বুলি কয় পুৰা মানে লিভাৰৰ যিটো এটা ফ্লেভাৰ থাকে ন সেইটোতো আছে বাৰু যিসকলে লিভাৰ খাই ভাল নাপায় সেইকাৰণে ভাল নাপাব তাৰ লগত জ্বলা অলপ মাছালা আৰু পুৰা একদম পুৰা কাঢ়া আৰু টেষ্টটো ডাঠ বুলি গাঢ়া বুলি ক'বলৈ কৰে কয় যে মানে ধৰক অকণমান খালে যে মুখত লাগি যায় সেনেকুৱা টাইপৰ চাটনি টাইপত খাব পাৰিব আপোনালোকে ধৰক অলপ ভাতৰ লগত অকণমান অকণমান শ্লাইটকৈ আৰু যদি একেৰে গোটেই খাই দিয়ে মুখত পুৰা ফ্লেভাৰটো লাগি যাব নাইচ ভাল লাগিছে পুৰা গৰম উঠি গ'ল কানচান আৰু এইফালে যিহেতু ঠাণ্ডা জ্বলা বহুত খায় ভেদাইলতা আৰু বেচনৰ পৰা একদম ক্ৰাঞ্চি এইটো চুৰপিৰ এটা চাটনি টাইপৰ বনাইছে ইয়াতে মূলা আছে লগতে বিলাহী আছে আৰু কি কি আছে পিঁয়াজ আছে তো এইটো খাইছ চুৰপি যিটো গাখীৰৰ ইয়াকৰ গাখীৰৰ বা মানে বেলেগ গাখীৰৰ পৰা এটা টানকৈ বনাই ন এইটো এটা বেলেগ বস্তু আৰু এইটো হ'ল আচাৰ চিৰা ইউনিক বস্তু কিন্তু তো আজিয়ে লোকেল ফুড খাইছোঁ মানে লোকেল ফুড ইয়াতে বাই শিকি গ'ল একদম বনাইছে আমাৰ একদম সৰু এইটো মাছ চাছটো বনাইছে বাৰু কিন্তু চৰ্পিৰ আচাৰ বা লিভাৰৰ কৰচামৰচা ন কৰচিমৰচি আৰু এইবিলাকতো ইয়াতে পায় ন আৰু এই জ্বলাটো মই এতিয়া কামুৰি খাই দিব মন আছে কিন্তু বহুত জ্বলা এইটো এইটো মানে চাটনিবিলাকত দিয়ে যে এই ম'ম' চম'বিলাকৰ যিবিলাক চাটনি থাকে এইটোৱে দিয়ে চাগে ন আচ্ছা আচ্ছা সেইকাৰণে কাণ চান গৰম হৈ যায় পৰ্ক খাই আমি তো পৰ্ক তিলৰ লগত দেখিবলৈ পাইছে কেনেকুৱা ধুনীয়া বনাইছে একচুৱেলি গাহৰি চাহৰিটো ক'বই নালাগে সেইটো আৰু কথাই নাই ইয়াতে গেংটকত আহি গাহৰি খোৱা নাছিলোঁ তো এতিয়া খাই আছোঁ একদম তিলৰ লগত পৰ্ক দেখিবলৈ পাইছে বঢ়িয়াকৈ বনাইছে ভাই আপ জব বাদ মে আওগে না তব মে ইয়া সিকিমিস টাইপ সে বানা দুঙ্গি ঠিক হ্যায় দেখো কিতনা খাওগে কিতনা আবি ডিমান্ড করকে বৈঠো আবি ডিমান্ড করো কিতনা এক কিলো দো কিলো আধা কিলো আধা কিলো সুই আজি আধা কিলো কো তো এক পিস বনেগা আমারে টাইপ মে উসকো হম লোগ গেরি বলতে গেরি হম লোগ বহুত আমারে মেহমানো কো না রেসপেক্ট সে দেতে ও তো ইজ্জত করকে দেতে ইস জো বনতে উস পর্ক কা মিট কা তো उसको हम लोग गेरी बोलते हैं वो से हम लोग उसको मेहमानों को रिस्पेक्ट से अच्छा अच्छा वो बड़ा वाला पीस होता है ना बड़ा होता है बहुत मेहनत से बनाया जाता है तो गाइस गम पाले नेक्स्ट जितिया गैंगटॉक आहिम तो बाहर लगत बनाम नेपाली सेलर किसमान रेसिपी और ऊपर डांगर डांगर पीस और रेसिपी मत खाबोले और सिकिमिस सॉरी सिकिमिस सेलर और हेडो को पोर्क बेली होता है ना पोर्क बेली रिब्स से भी बनते हैं तो गाइस गम पाले मजा वीडियो आइबा स्पेशली मोर इतु हाल लाइसे इन टुडे
মানে লিভার সে বটো এনেকে খোৱা নাজানো ভাই ইমান ধুনীয়া কেটি বস্তু বনাইছে আৰু লোকেল খানা হয় ন হে কাৰণে মই বেছি ভাল লাগে খোৱালা হৈ গল থ্যাংক ইউ সো মাচ বা থ্যাংক ইউ সো মাচ সদাকে আপোনাক বহুত বেছি ধন্যবাদ ইমানখিনি কৰিছে বহুত বেছি মানে থ্যাংক ইউ আৰু আপকো ভি থ্যাংক ইউ বহুত আচ্ছা লাগা মিলকে নেক্সট টাইম আপকে সাথ ভিডিও বনাঙ্গে হ্যাঁ একদম তো বাৰলৰ নেক্সট টাইম একদম সিকিমিছ খানা বনাম আৰু ব্ৰো নাইস টু মিট ইউ এগেইন কাম অন দাদা লগ পাই ভাল লাগিল দাদাও আমাৰ অসমৰে হজাই হয় ইয়াতে বিজনেস আছে দাদাৰ আৰু দাদাক আপোনাক লগ পাইছোঁ দাদা ভাল লাগিল থেংক ইউ সো মাছ আমাক ইনভাইট কৰাৰ বাবে তো এয়াই আছিল আজিৰ ভিডিঅ' খোলাম মজা লাগিল একদম তো ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাই দিব যদি ভাল পাইছে লাইক শ্বেয়াৰ কৰি